নমস্কাৰ মই প্ৰণীতা সুতিয়া বান বিভীষিকাৰ মাজতে এই মুহূৰ্তত লৈ আহিছো এটা ভয়ংকৰ খবৰ L9 আহি আছে কি L9 আমি এবাৰ জনাব বিচাৰিছো 7 বছৰৰ পাছত L9 আহিছে আৰু L9ৰ ফলত কি হ'ব পাৰে WHOৰ তৰফৰ পৰা বিশেষ সতৰ্কতা জাৰি কৰা হৈছে ডেংগু হ'ব জিকা ভাইৰাছ আৰু চিকুনগুনিয়াৰ আতংক হ'ব ৰাজ্যত আৰু এই মুহূৰ্তত এই খবৰ আমি লাভ কৰিছো বান বিভীষিকাৰ পাছত প্ৰত্যেক বৰ্ষতে মেলেৰিয়া ডেংগু ইত্যাদি হয় সেয়া সকলোৱে জানে কিন্তু এবাৰ ডেংগু জিকা ভাইৰাছ আৰু চিকুনগুনিয়াৰ আতংক হ'ব পাৰে বুলি WHOৰ তৰফৰ পৰা সতর্কতা জারি করা হয়েছে আর L9 কি আর 7 বছরের পাশত L9 কেনে আহিছে জানাব বিচারিছো আপডেট ডেঙ্গু জিকা ভাইরাস আর চিকুনগুনিয়া আতঙ্কর ভয়ঙ্কর সতর্কবাণী জারি করেছে WHOৰ তরফের পৰা আর WHOয়ে এই সতর্কতা ভারতবর্ষের ভাবে জারি করেছে এই মুহূর্তে এই খবর আমি লাভ করছো L9ৰ ফলত ডেঙ্গু জিকা ভাইরাস আর চিকুনগুনিয়া আতঙ্ক হব ভারতবর্ষত আর 7 বছরের পাশত আহিছে L9 আর L9ৰ ফলত কেনে ধরনের প্রভাব পড়ব প্রাকৃতিকভাবে সেয়া আমি এই মুহূর্তে লৈ আহিছো L9 হৈছে পশ্চিম প্রশান্ত মহাসাগরের উচ্চ বায়ুচাপ আৰু পূব প্রশান্ত মহাসাগরের নিম্ন বায়ুচাপ আৰু এই বায়ুচাপৰ ফলত কি হ'ব পাৰে বর্ষাকাল আধাতে সামৰিব লগা হ'ব পাৰে বর্ষাকাল হঠাৎ খরাং হৈ পৰিব গৰম বতাহে সৃষ্টি কৰিব পাৰে অবর্ণনীয় পৰিস্থিতিৰ বাৰিষাৰ মাজভাগৰ পৰা আৰম্ভ হ'ব L9ৰ প্ৰভাৱ আৰু L9ৰ প্ৰভাৱ আৰম্ভ হোৱাৰ লগে লগে বাৰিষা বিভিন্ন প্ৰান্তত হঠাৎ কম হোৱা দেখিবলৈ পোৱা যাব বৰষুণ কম হ'ব বিভিন্ন প্ৰান্তত খরাং সদৃশ পৰিৱেশৰ সৃষ্টি হ'ব আৰু বিশ্ব স্বাস্থ্য সংস্থাৰ মহানিৰ্দেশক টেড্ৰোছ আধানম ঘেব্ৰেয়েছে এই সতৰ্কতা জাৰি কৰিছে 2023 আৰু 2024 বৰ্ষত L9ৰ ঘটনাৰ দ্বাৰা বৃদ্ধি হ'ব পাৰে ডেংগু জিকা ভাইৰাছ চিকুনগুনিয়াৰ সংক্ৰমণ এই সতৰ্কতা জাৰি কৰা হৈছে যে সাগৰ উষ্ণতাৰ পৰিঘটনাৰ সৈতে সম্পৰ্কিত এনেধৰণৰ ভাইৰাছবোৰ এনেধৰণৰ ভাইৰেলবোৰ বৃদ্ধি হ'ব পাৰে বিশেষকৈ গ্ৰাম্যাঞ্চলৰ বাবে এই সতৰ্কতা জাৰি কৰা হৈছে বিশ্ব স্বাস্থ্য সংস্থাৰ মহানিৰ্দেশক টেড্ৰোছ আধানম ঘেব্ৰেয়েছে বুধবাৰে এই কথা ঘোষণা কৰিছে শেহতীয়াকৈ এই কথা সংবাদ মাধ্যমৰ সন্মুখত উল্লেখ কৰিছে তেওঁ লগতে কৈছে যে জলবায়ু পৰিৱৰ্তনৰ প্ৰভাৱৰ ফলত মহৰ প্ৰজনন বৃদ্ধি হ'ব যাৰ ফলত ৰোগৰ আতংক বৃদ্ধি হ'ব পাৰে গ্ৰাম্যাঞ্চলসমূহত L9ৰ ঘটনা সাধাৰণতে প্ৰতি 2 বছৰৰ পৰা 7 বছৰৰ ভিতৰত হয় আৰু ভাৰতবৰ্ষত L9ৰ প্ৰভাৱ এবাৰ পৰিবলৈ গৈ আছে 7 বছৰৰ পাছত 7 বছৰ পূৰ্বেও অনুৰূপ পৰিৱেশৰ সৃষ্টি হৈছিল মধ্য আৰু পূব প্ৰশান্ত মহাসাগৰৰ পৰা যি বায়ুচাপ হ'ব সেই বায়ুচাপৰ ফলত পৰিব প্ৰভাৱ অন্তিম L9ৰ ঘটনা 2019 চনত হৈছিল আৰু 2019 চনৰ আগষ্ট মাহত বিশেষকৈ L9ৰ প্ৰভাৱ পৰিছিল ভাৰতত আৰু ইয়াৰ প্ৰভাৱ তুলনামূলকভাৱে দুৰ্বল আছিল কিন্তু এইবাৰৰ প্ৰভাৱ অতি শক্তিশালী ৰূপত পৰিব বুলি জানিব পৰা গৈছে এইবাৰ L9ৰ বাবে আতংকৰ সৃষ্টি কৰিব পাৰে ডেংগু জিকা ভাইৰাছ আৰু চিকুনগুনিয়াই চিকুনগুনিয়া জিকা ভাইৰাছ ইত্যাদিৰ পৰা বাচিবলৈ কি কৰিব লাগিব সকলোৱে সতৰ্কতা জাৰি কৰিব লাগিব সতৰ্কতা অৱলম্বন কৰিব লাগিব আৰু এই সতৰ্কবাণী WHOৰ তৰফৰ পৰা দিয়া হৈছে প্ৰত্যেক বৰ্ষতে বানপানীৰ পাছত কেনেধৰণৰ বিভীষিকাময় পৰিৱেশৰ সৃষ্টি হয় বান বিধ্বস্ত অঞ্চলসমূহত বিশেষকৈ মহৰ প্ৰজনন বৃদ্ধি হয় আৰু যাৰ ফলত মেলেৰিয়া ডেংগু ইত্যাদি হয় সেয়া স্বাভাৱিক কথা আৰু বান বিধ্বস্ত সেই ছবিখন প্ৰত্যেক বৰ্ষতে সকলোৱে দেখি আহিছে অসম চাহৰ বাবে যেনেকৈ বিখ্যাত বানপানীৰ বাবেও বিখ্যাত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো অসমৰ বানৰ কথা ইতিমধ্যে চৰ্চিত হৈছে আৰু সেই সময়তে আহিছে ভাৰতবৰ্ষৰ বাবে এই সতৰ্কবাণী যে 7 বছৰৰ পাছত L9 আহিছে আৰু L9ৰ জৰিয়তে এনেধৰণৰ ভাইৰেলবোৰ বৃদ্ধি পাব বুলি জানিব পৰা গৈছে জলবায়ু পৰিৱৰ্তনৰ প্ৰভাৱৰ ফলত মহৰ প্ৰজনন বৃদ্ধি হ'ব আৰু যাৰ ফলত এনেধৰণৰ ভাইৰেলবোৰ হ'ব পাৰে আৰু L9ৰ প্ৰভাৱ ভাৰতবৰ্ষৰ লগতে বিভিন্ন দেশত পৰিব বুলি জানিব পৰা গৈছে মধ্য আৰু পূব প্ৰশান্ত মহাসাগৰৰ পৰা L9ৰ বায়ুচাপ বৃদ্ধি হ'ব অন্তিম L9 2019 চনত আহিছিল ফেব্ৰুৱাৰীৰ পৰা আগষ্ট মাহলৈকে আছিল ভাইৰেল বিভিন্ন ধৰণৰ আৰু ইয়াৰ প্ৰভাৱ তুলনামূলকভাৱে দুৰ্বল আছিল কিন্তু এইবাৰৰ প্ৰভাৱ যথেষ্ট শক্তিশালী ৰূপত পৰিব বুলি জানিব পৰা গৈছে আৰু L9ৰ ঘটনা বৃদ্ধি হ'ব পাৰে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত বিশেষকৈ উত্তৰ ভাৰতৰ বাবে বিশেষ সতৰ্কতা জাৰি কৰা হৈছে